नमस्कार जानाइछो सकलुके आरु आजि मोर भिडिअटुले स्वागतम जानाइछो मय हलो जोन हाजरिका आरु आजि मय लय आहिछो आपनालोकर बारे एटा टिप्स आरु ए टिप्स तु हल बहुते मोक प्रश्न करि आसे तेनलोके जे बिलाक भिडिअ फेसबुकत दिए एखे भिडिअ बिलाक तेनलोकर भिउस नाहे किय भिउस नाहे खै कथाटु आजि मय कबले चेष्टा करिम आरु सकलुके जानाबले चेष्टा करिम किय आपनालोकर भिडिअ समूहत भिउस नाहे आसलते कि है भिडिओ दियार किसान प्रसेस थके जब प्रसेस सकुए नजाने और नजार कारण बहुत भिडिओत भिउज ना भिडिओं सकोरे ऊर ना जाए आज मैं अपना देखा चेस्ा करते आपलोर भिडिओ के फेसबुक आपलोड कर आपनालोकर फेसबुक पेजत आपनालोके भिडिओटो केनेकै आपलोड करिबो हे प्रोसेसटो मय देखुवाय दिसु प्रथमते आपनालोके क्रोम ब्राउजार अन करक आरो तात टाइप करक मेटा बिजनेस सुइट एया देखिसे मय टाइप करिसु आरो आपनालोकेओ एनेकै टाइप करक मेटा बिजनेस सुइट मेटा बिजनेस सुइट अन करा लगे लगे आपनालोके एटा देखिबोले पाबो आरो एतु एप्लिकेशनटो फुल खाय जाबो आरो मेटा बिजनेस सुइटते आपनालोकर भिडिओ खमो आपलोड करिबो लागे আপনালকে ক্রোম ব্রাউজারত গৈ লব আৰু আজি মই আপোনালোকক পুৰা লাইভ দেখুৱাই দিছো আপোনালোকৰ ভিডিঅটো কেনেকৈ আপলোড কৰিব আৰু ভিডিঅটো আপলোড কৰাৰ সহি যেটো প্ৰসেছ সেইটো আপোনালোকক দেখুৱাই দিছো আৰু মেটা বিজনেছ সুইট অন কৰাৰ লগে লগে দেখিছে এফালে গেট ষ্টার্টেড আহিছে তাত আপোনালোকে ক্লিক কৰক আৰু ক্লিক কৰাৰ লগে লগে এটা এপ্লিকেশন খুল খাই যাব আপোনালোকে চাই থাকক আৰু খুল খাই গল আপোনালোকৰ যেটো ফেসবুক পেজ আছে সেইটো ক্রোম ব্রাউজারত অন হৈ যাব আৰু এই ওপৰত আপোনালোকে দেখিছে যিখিনি ঠাই মানে গ্ৰীণ হৈ আছে তাত আপোনালোকে ক্লিক কৰিলে তাত লিখা আছে ক্ৰিয়েট পোষ্ট তাতে আপোনালোকে যেতিয়া ক্লিক কৰিব ইয়াত দেখিব যে আপোনালোকৰ তলত এইটো এপ্লিকেশ্যন খুল খাই গৈছে আৰু ইয়াত তাত লিখা আছে যে আপলোড ভিডিঅ আপোনালোকৰ ভিডিঅটো এফালে দেখিছে ইয়াত আপলোড কৰি দিব ইয়াত দেখিছে আপলোড কৰাৰ লগে লগে ড্যাশবোর্ড মডত আপোনালোকৰ ভিডিঅটো আপলোড কৰিব আৰু ড্যাশবোর্ড মডত যোৱাৰ লগে লগে আপোনালোকৰ গেলেৰীত থকা ভিডিঅটো পাব যেটো ভিডিঅ আপোনালোকে ফেসবুকত দিব বিচাৰে আৰু এফালে দেখিছে ইয়াত মই যেটো ভিডিঅ মানে এনে আপোনালোকক দেখুৱাবৰ কাৰণে প্ৰথমতে এটো দেখুৱাইছো এটা ভিডিঅ মই লৈ লৈছো আৰু লোৱাৰ পাছত ইয়াত দেখিব যে আপোনালোকে ইয়াত লিখা আছে ডেসক্রিপশন আৰু টাইটেল আপোনালোকে জানে যে ভিডিঅ এটা আপলোড কৰিবলৈ হলে তাৰ এটা সুন্দৰ টাইটেল লিখিব লাগে আৰু ডেসক্রিপশন লিখিব লাগে এয়া দেখিছে মই এনে আপোনালোকক এটা টাইটেল লিখি দেখুৱাই দিছোঁ এইটো টাইটেলটো এডেড এ টাইটেল আৰু টাইটেলটো আপোনালোকে এনেকুৱা এটা টাইটেল লিখিব যিটো টাইটেল চাই মানে মানুহে আপোনালোকৰ ভিডিঅটোৰ প্ৰতি এটেকশ্যন হয় বা ভিডিঅটো কেনেকুৱা হয় চাবলৈ ইচ্ছা প্ৰকাশ কৰে আৰু মই ইয়াত ইয়াৰ ভিডিঅটোৰ এনে টাইটেলটো আপোনালোকক লিখি দেখুৱাই দিছোঁ মাই ফাৰ্ষ্ট ব্লগ তাৰপাছত আপোনালোকে চাওক মই লিখিছোঁ যে ইংৰাজী কৰি লৈছোঁ এইফালে দেখিছে মই আপোনালোকক লিখি দেখুৱাই দিছোঁ মাই ফাৰ্ষ্ট ব্লগ আৰু আপোনালোকে আপোনালোকৰ ভিডিঅ'ৰ যিটো টাইটেল আছে সেইটো আপোনালোকে নিজৰ ইচ্ছা অনুযায়ী লিখিব পাৰে আৰু এটা কথা মনত ৰাখিব টাইটেল যেতিয়া লিখিব সেইটো কথা আপোনালোকে চাব যে আপোনালোকৰ টাইটেলটো চাই যাতে কোনোবাই আপোনালোকৰ ভিডিঅ'টোৰ ভিতৰত কি আছে সেই বস্তুটো যাতে জানিবলৈ চেষ্টা কৰে তাৰপাছত আপোনালোকে ডেছক্ৰিপশ্যনত আপোনালোকৰ সেই টাইটেলটো কপি কৰি দি দিব দিয়াৰ পাছত আপোনালোকে আপোনালোকৰ গেলেৰীত যিটো থাম্বনেইল বনাই থৈছে সেইটো তাত দিব পাৰে তাৰপাছত এই কিনাৰত দেখিব হেচটেগ বুলি আছে আৰু হেচটেগত টাচ কৰাৰ লগে লগে মানে ক্লিক কৰাৰ লগে লগে আৰু তাত মানে এই কীবৰ্ডবিলাক আহি যায় আপোনালোকে এইখিনি দি দিব পাৰে আৰু দিয়াৰ পাছত তলত আহিব আৰু তললৈ যোৱাৰ লগে লগে আপোনালোকে নেক্সট অপশ্যনটো পাব মই আপোনালোকক দেখুৱাই দিছোঁ চাই থাকক আপোনালোকে আৰু এইটো দেখিছে আপলোড ইমেজ মানে আপোনালোকৰ তাত আপলোড কৰিব পাৰিব আপোনালোকৰ যিটো থাম্বনেইল আপোনালোকে ভিডিঅ'টোৰ কাৰণে যিটো থাম্বনেইল আপোনালোকে প্ৰথমে বনাই থ'ব সেইটো বনাবলৈ হ'লে আপোনালোকে বনাই থোৱাৰ পাছত আপলোড কৰিবলৈ হ'লে আপোনালোকে এই আপলোড ইমেজত যাব আৰু আপলোড ইমেজত যোৱাৰ লগে লগে আপোনালোকৰ গেলেৰীত যিখন থাম্বনেইল আছে সেইখন পাব আৰু আপোনালোকে সেইখন মানে ক্লিক কৰি আপোনালোকৰ থাম্বনেইলটো আপলোড কৰি দিব আৰু এইফালে দেখিছে তলত থাকিব নেক্সট আপোনালোকে ক্লিক কৰিব আৰু নেক্সট ক্লিক কৰাৰ লগে লগে আপোনালোকৰ ভিডিঅ'টো শ্বেয়াৰ কৰি দিব আৰু ভিডিঅ'টো শ্বেয়াৰ কৰি দিব কিছু সময়ৰ পাছত আপোনালোকৰ ভিডিঅ'টো শ্বেয়াৰ হৈ যাব